तू ही रे तेरे बिना मैं कैसे जीऊं आजा रे यूं ना तड़पना क्यों मुझको দেখিছে আমাৰ বাইদেউ কি ধুনীয়া গান গায় এক্টিঙৰ বাহিৰেও কি ধুনীয়া সুন্দৰ কণ্ঠ বাইদেউৰ বাইদেউ কেনেকুৱা লাগিছে আমাৰ হাদৰৰ চিৰিয়েলত বৰ্তমান আপুনি কেৰেক্টাৰ এটা কৰি আছে ধুনীয়া কেৰেক্টাৰ আপোনাক সকলোৱে ভাল পায় ইয়াৰ আগতো বহুত কেইখন চিৰিয়েল কৰিছিলে কওকচোন কৰিছোঁ মই ৰেঙনিত কেইবাখনো কৰিছোঁ ভাল লাগে মানে বিশেষকৈ মানে মই পৱনৰ লগত বেছিকৈ কৰিছোঁ আৰু পৱনৰ মানে ৰিয়েকশ্যনে হওক আমাৰ যিটো টীমটো আমাৰ এইবাৰ আদৰৰ আশ্ৰয়ৰ যিটো টীম সকলোৱে বহুত কষ্ট কৰিছে সেইকাৰণে যে আদৰৰ আশ্ৰয়খন ১ নম্বৰলৈ যাবলৈ সক্ষম হৈছে আমি এনেকৈ কষ্ট কৰি যাম বুলি আমি ভাবিছোঁ আমি খুব ফূৰ্তি তামচাই আমি কামবিলাক কৰিছোঁ আৰু এইখিনিত মানে এই ক্ষেত্ৰত আমি পৱন আৰু সৌৰভক ধন্যবাদ বুলি ক'ব লাগিব আৰু বিশেষকৈ আমাৰ ৰাইটাৰ দেৱজিৎ বৰা তেওঁ ইমান সুন্দৰকৈ লিখিছে ডাইলগবিলাক কওঁতে কিবা নিজেহে যেন লিখি পেলাই কৈছোঁ এনেকুৱা লাগে বহুত ৰস থকা ডাইলগ লিখি আছে একদম ৰস থকা ডাইলগ কৈ পেলাই ভাল লাগিছে কোনো মানে হেৰি নাই যেনেকৈ আমি কথা কওঁ তেনেকেই ডাইলগবিলাক লিখিছে গতিকে আমাৰ মানে ডাইলগখিনি কওঁতে আমাৰ কোনো কষ্ট হোৱা নাই ধুনীয়াকৈ মানে লিখাৰ কাৰণে নেকি আমি সকলোৱে মানে খুব ধুনীয়াকৈ মিলিজুলি কামখিনি কৰিছোঁ এতিয়ালৈকে ১ নম্বৰলৈ গৈ আছে আৰু ভগৱানে কৰিলে আমি হয়তো আৰু আগুৱাই যাব পাৰিম আপোনালোকে যদি মৰম দিয়ে চেনেহ দিয়ে আৰু চিৰিয়েলখন চাই থাকিব চিৰিয়েলখন নিশ্চয় আমাৰ চিৰিয়েলখন সঁচাকৈ বহুত ভাল হৈছে চবেই কৈছে এই চবতে এটা আৰু ভাল অসমীয়া গান গাই দিয়ক বাই আপুনি কিন্তু বৰ ধুনীয়া গান গাই থাকে আমাৰ চেটতো নাই ধৰক কেতিয়াবা বাৰে চাৰে হ'লেও গান চান গাই থাকে এটা ধুনীয়া অসমীয়া গান গাই দিয়ক পুৰণি গীত পুৰণি গান কি গাম একচুৱেলি বাইদেউৰ এক্টিঙৰ বাহিৰেও যি গান গায় সেই বস্তুটো আজি ভিউৱাৰ্ছে গম পাব চোতালতচোন বোকা পানী খোজ দিলে পিছলে চোতালতচোন বোকা পানী খোজ দিলে পিছলে এনেকৈ গুণগুণাই থাকোঁ আৰু এটা বিয়া গীতৰ কলি এটা গাই দিয়ক আপুনিতো বৰ ধুনীয়া জানে বিয়া গীত ৰাম কৃষ্ণ ভালকৈ গাইছোঁ কি বুলি গাম বিয়া গীতটো বহুতেই আছে এটা গাই দিয়ক আপোনাৰ যিখিনি জানে মাৰৰ অলংকাৰ ধোঁৱা কাটি কৰি ঐ ৰাম দেউতাৰ অলংকাৰ ধোঁৱাহে ৰামে দি পঠাইছে বিচিত্ৰ অলংকাৰ ঐ ৰাম হাতে জোৰে কৰি লোৱাহে ধুনীয়া বৰ ধুনীয়া বাইদেউ এনেকৈ আপুনি সদায় এক্টিং জগতত নাম জিলিকি থাকক বা আপোনাৰ সুস্থ শৰীৰ ভালকৈ কাম কৰি থাকক তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সদায় হাঁহি থাকক ধন্যবাদ বা ধন্যবাদ